যি ভৰলু হৈ চানমাৰি হৈ তেওঁ বামুণী মৈদামলৈকে যাব আমি ইতিমধ্যে উল্লেখ কৰি আহিছোঁ যে মুখ্যমন্ত্ৰীগৰাকীয়ে আজি ৰাজপথত প্ৰথমবাৰৰ বাবে নামিছে আৰু তেওঁ গুৱাহাটী মহানগৰবাসীৰ সমস্যাসমূহ সমাধানৰ কাৰণে তেওঁ তেওঁ আজি ৰাজপথত নামা দেখিবলৈ পোৱা গৈছে মহানগৰবাসীৰ যিসমূহ সমস্যা আছে জ্বলন্ত সমস্যা সেই সমস্যাসমূহ সমাধান কেনেদৰে কৰিব পাৰি বা কি কি পৰিকল্পনা গ্ৰহণ কৰিব পাৰি তাক লৈ পৰ্যালোচনা কৰিবৰ কাৰণে ইতিমধ্যে গুৱাহাটী গুৱাহাটী মহানগৰীৰ সমস্যাৰ বুজ ল'বৰ কাৰণে তেওঁ ৰাজপথত নমা দেখিবলৈ পোৱা গৈছে আমি দেখুৱাইছোঁ কেমেৰাৰ মানৱে দেখুৱাইছে জনতা ভৱনৰ পৰা তেওঁ পোনে পোনে ওলাই ৰাজপথে ৰাষ্ট্ৰীয় ঘাইপথেৰে তেওঁ আহি ইতিমধ্যে গুৱাহাটী মহানগৰীত পুনৰ জালুকবাৰীৰ পৰা গুৱাহাটী মহানগৰীত প্ৰৱেশ কৰিছে আৰু এনেদৰে তেওঁ কণভয় আগবাঢ়িছে বৰ্তমান আদাবাৰী পাৰ হৈছে আৰু যিহেতুকে আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে গুৱাহাটী মহানগৰীত যিসমূহ জ্বলন্ত সমস্যা আছে খোৱাপানীৰ সমস্যাই হওক বা ষ্ট্ৰীট লাইটৰ সমস্যাই হওক বা কৃত্ৰিম বানপ্ৰৱণ এলেকা এই সকলোবিলাক সমস্যা সমাধানৰ কাৰণে কি পৰিকল্পনা গ্ৰহণ কৰিব পাৰি বা এবছৰে কি কা কি ধৰণৰ কাম কৰিলে কি কি আঁচনি ৰূপায়ণ কৰিলে এই আঁচনিসমূহ কেনেদৰে কাৰ্যক্ষেত্ৰত পৰিণত হৈছে সেই সকলোবিলাক দিশ বুজ ল'বৰ কাৰণে মুখ্যমন্ত্ৰীগৰাকী ৰাজপথত নামিছে এনেদৰে বিভাগীয় মন্ত্ৰী আমলা বিষয়াসকলক লৈ আমি দেখুৱাইছোঁ পোনপটীয়াভাৱে নিউজ লবৰ্ধাৰসকলক এনেদৰে তেওঁ আজি বুজ ল'ব গুৱাহাটী মহানগৰীৰ সমস্যাসমূহ সমস্যাসমূহ সমাধানৰ কাৰণে আৰু পৰৱৰ্তী সময়ত এই সমস্যাসমূহ কিদৰে সমাধান কৰিব পাৰি যিহেতুকে নিৰ্বাচনৰ সময়ত মহানগৰবাসীৰ সমস্যা সমাধানৰ কাৰণে প্ৰতিশ্ৰুতি দিয়া হৈছিল আৰু এই প্ৰতিশ্ৰুতিসমূহৰ যিহেতুকে কিছু কাম ইতিমধ্যে কৰা হৈছে এই কামসমূহ কিমান শতাংশ আগবাঢ়িছে সেই কামৰ তেওঁ বুজ ল'ব কেইবাখনো আচলতে অভাৰ ব্ৰীজ নতুনকৈ নিৰ্মাণ কৰা হৈছিলে এই অভাৰ ব্ৰীজসমূহ কাম কিমান শতাংশ আগবাঢ়িছে একেদৰে কেইবাটাও অত্যাধুনিক বাছ ষ্টেণ্ড যি নিৰ্মাণৰ পৰিকল্পনা লোৱা হৈছিলে সেইসমূহ কাম কিমান দূৰ আগবাঢ়িছে কিমান শতাংশ আগবাঢ়িছে এই সকলোবিলাক দিশ চাবৰ কাৰণে মুখ্যমন্ত্ৰীগৰাকীয়ে খোদ আজি ৰাজপথত নামিছে আৰু এনেদৰে তেওঁ ৰাজপথত নামি প্ৰতিটো সমস্যা বা ষ্ট্ৰীট লাইটৰ সমস্যা এই সকলো দিশ তেওঁ নিজে পৰ্যালোচনা কৰিছে পুংখানুপুংখভাৱে চাইছে আৰু পৰৱৰ্তী সময়ত এই সমস্যাসমূহ সমাধানৰ কাৰণে যি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেইধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব কৰিব আৰু আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে গুৱাহাটী মহানগৰখন ইতিমধ্যে উত্তৰ পূবৰ হাব বুলি কোৱা হয় গতিকে গুৱাহাটী মহানগৰখনক আটক ধুনীয়াকাৰীত গঢ়ি তোলাৰ লক্ষ্যৰে বা যি ধৰণৰ পৰিকল্পনা কৰিলে সৰ্বাতো সুন্দৰ বা সৰ্বাংগ সুন্দৰ হৈ পৰিব তাক লৈ পৰিকল্পনা ইতিমধ্যে ৰচনা কৰা হৈছিলে আৰু সেই অনুসৰি এই কামসমূহ কিমান শতাংশ আগবাঢ়িছে সেইসমূহ বুজ ল'বৰ কাৰণে মুখ্যমন্ত্ৰীগৰাকীৰ ৰাজপথত আজি নামিছে তেওঁ আমি উল্লেখ কৰিছোঁ যে তেওঁ মুখ্যমন্ত্ৰীৰ চকীত বহি থকা নাই আৰু মুখ্যমন্ত্ৰী চকীৰ পৰা আঁতৰি তেওঁ আজি নিজেই ৰাজপথত নামিছে আৰু এই মুহূৰ্তত তেওঁ যি মালিগাঁও মালিগাঁৱৰ যিখন নিৰ্মীয়মান ব্ৰীজ অভাৰ ব্ৰীজৰ কাম চলি আছিলে তেওঁ তাত পৰিদৰ্শন কৰিছে আমি যিহেতুকে কিছু চিকিউৰিটি পাৰ্পাজৰ ক্ষেত্ৰত আমি আগবাঢ়ি যাব নোৱাৰোঁ কিন্তু আমি এনেদৰে দেখুৱাইছোঁ কেমেৰাচোন মানৱে দেখুৱাইছে দৃশ্য তেওঁ ইয়াত কামৰ বুজ লৈছে আমি দেখুৱাইছোঁ যদি